Namaskar. A Gauss or Tiller cover studio at my Kripansal Prasponke. Loe so big breaking news to Nimati Gator Nadur Gotonatagoraki Jatri Mirit to work Hehotia Cobor. Mrito Tays Bosor and Jubotigoraki Porinita Das Bulitanibo Pragose, Johat Medical College of Brit to Hose Jubotigoraki. Jonaso Hehotia Toitopuno Ever, Nimati Gator Nadur Gotonat, Egoraki Jatri Mirit to work Cobora his Emultot, Mrito Tays Bosor and Jubotigoraki Porinita Das. Johat Medical College of Mritu Hose Jubotigorakir, Sikit Sabrabe, Ahoto Bosat Lojo Hassel, JMCH, or JMCH and Mritu Kabotilole, Air Dulgotonat, Ahotohua, Nimatikat, Dulgotonat, Ahotohua, Goraki Jatri, Mrito Tays Bosoria Jubotigoraki, Porinita Das, Johat Medical College of Mritu Hose Jubotigorakir. Kehotia Totton Iso, Emutor Cobor, Nimatikat, now Dulgotonar Pasot, Egoraki Jatri, Mritu Hose, Mrito Tays Bosoria Jubotigoraki, Porinita Das. Johat Medical College of Mritu Hose Jubote Goraker Ami Jonai Hisu Nimati Gator Boraluit of Boyankor Naudur Kotonar Kobor Bromoputra Dubgole Kon Jatri Bahi now. Now Konot Asil Eho Bis Gorakiko Jatri Bortomanalu Daru is a Solis Gorakiko Jatrik Udar Kora Hokolo Vitorata Se Hati Hihu বর্তমানেও সন্ধানহীন হৈ আছে 50 ৰো অধিক গৰাকী যাত্ৰী নিমাতি ঘাটৰ পৰা কমলাবাৰী মুখী আছিল নাওখন ব্ৰহ্মপুত্ৰ ডুবিল মা কমলা নামৰ নাওখন টিপকাই নামৰ আন এখন নাওৰে সংঘৰ্ষ হৈছিল মা কমলা নাওখনৰ এনডিআৰএফৰ উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে উদ্ধাৰ অভিযানত নিয়োজিত হৈ আছে এনডিআৰএফৰ এটা দল ঘটনাস্থলীলৈ ৰাওনা হৈছে এনডিআৰএফৰ আৰু দুটা দল ব্ৰহ্মপুত্ৰ ডুব গৈছে পাঁচখন চাৰিচকীয়া বাহন সহ কেইবাখনো দুচকীয়া বাহন ফোনযোগে মুখ্যমন্ত্ৰীয়ে পৰা ঘটনাৰ বুজু লৈছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহে আৰু তেওঁ সকলো প্ৰকাৰে কেন্দ্ৰই সহায় কৰিব বুলি আশ্বাস প্ৰদান কৰিছে আৰু সৰ্বোত্তম প্ৰকাৰে সকলোকে সহায় কৰিবৰ বাবে গৃহমন্ত্ৰী গৰাকীয়ে টুইট যোগে আহ্বান জনাইছে ফোন যোগেও খবৰ লৈছে মুখ্যমন্ত্ৰী গৰাকীৰ পৰা নাও দুৰ্ঘটনাক লৈ গভীৰ উদ্বেগ প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰীয়ে উদ্ধাৰ অভিযান ক্ষিপ্ৰতৰ কৰাৰ বাবে প্ৰশাসনক নিৰ্দেশ দিছে তেওঁ মন্ত্ৰী বিমল বৰাক তৎকালে ঘটনাস্থলীত উপস্থিত হোৱাৰ নিৰ্দেশ প্ৰদান কৰিছে প্ৰধান সচিব শামীর কুমার সিনহাক অহৰনিশে পৰিস্থিতি পৰ্যবেক্ষণৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰী গৰাকীয়ে কাইলৈ নিজে গৈ ঘটনাস্থলী পৰিদৰ্শন কৰিব মুখ্যমন্ত্ৰীয়ে কিদৰে সংঘটিত হৈছিল নাও দুৰ্ঘটনা আমি হিয়া দৃশ্য দেখুৱাম এতিয়া নিউজ 18ত এক্সক্লুসিভলি হিয়া দৃশ্য দেখুৱাইছো ভৰালুইটৰ দুৰ্ঘটনাৰ ভয়ংকৰ দৃশ্য এয়া কিদৰে পাৰ হবলৈ চেষ্টা কৰিছিল আৰু দুৰ্ঘটনাৰ পাছৰ দৃশ্য এয়া দুৰ্ঘটনাৰ পাছত লোকসকলৰ মাজত এই মৰ্মান্তিক দৃশ্য দেখিবলৈ পোৱা গৈছে প্ৰতিগৰাকী উদ্ধাৰৰ পাছত ইজনৰ পৰা সিজনক উদ্ধাৰ হৈছে প্ৰায় দুকুৰি লোকক উদ্ধাৰ কৰা হৈছে কিন্তু এতিয়াও আবদ্ধ হৈ আছে 50ৰো অধিক গৰাকী লোক লুইটৰ বুকুত তেওঁলোকৰ সন্ধান বিচাৰি এছডিআৰএফ এনডিআৰএফ বাহিনীয়ে অভিযান অব্যাহত ৰাখিছে মুখ্যমন্ত্ৰীৰ সহিতে অসমৰ কেবাগৰাকীও মন্ত্ৰী ইয়াৰ সৈতে জড়িত হৈছে বিমল বৰাৰ লগতে কেন্দ্ৰীয় মন্ত্ৰী অমিত শাহেও ইতিমধ্যে তেওঁলোকক জনাইছে যে সবুত প্ৰকাৰে যাতে প্ৰশাসনে সহায় কৰে আশ্বাস দিছে কেন্দ্ৰও সহায় কৰিব দৃশ্য দেখুৱাইছো অতি দুখ লগা দৃশ্য দুমহীয়া সন্তান এটিক কোনোমতে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে এগৰাকী মৃত্যু হোৱাৰ খবৰো আমি জনাইছো জে এম চি এইচত মৃত্যু হৈছে পৰিণীতা দাস নামৰ এগৰাকী 23 বছৰীয়া যুৱতী আহত পৰিণীতা দাসক লৈ যোৱা হৈছিল জে এম চি এইচ চিকিৎসালয়ত আৰু তাৰ পাছতে তেওঁৰ মৃত্যু হোৱাৰ খবৰ আহিছে শেহতীয়া তথ্য লগতে আছে বহুকেইগৰাকী মহিলা যি এতিয়াও সন্ধানহীন হৈ আছে বহু শিশু আছে যে সন্ধানহীন হৈ আছে তেওঁলোকক উদ্ধাৰৰ বাবে চেষ্টা অব্যাহত ৰখা হৈছে এগৰাকী যুৱতী দেখুৱাইছিল তেওঁক আহত অৱস্থাত জে এম চি এইচলৈ লৈ যোৱা হৈছিল উদ্ধাৰ কৰি কিন্তু তেওঁ দুখবৰ তেওঁৰ মৃত্যু হৈছে 23 বছৰীয়া এগৰাকী যুৱতী তেওঁৰ মৃত্যু হোৱাৰ খবৰ এই মুহূৰ্তত পা এখন এৰি দিছিলে তারপা হ দুইখনে মানে পেৰি কিবা হৈ গল তাৰছতে আমি বাহিৰলৈ উলাই গলো উলাই গৈ তাত আমি যে এনেকে কেতিয়াও দেখা নাই এনেকুৱা কিবা ফেৰি কিবা হোৱা এবাৰ প্ৰথম দেখিছো তাৰছতে মই এনেকে বস্তা কিবা উঠি আহিছিলো যে বাইক থোৱা জেগালে এনেকে বাচিবৰ কাৰণে সেইখন নাও যাবলৈ আমি এই সিপাৰলৈ যোৱাখনত আছিলো কমলাবাৰী যোৱাখনত আছিলো এনেকে বাইকখনো বাইক থোৱা জেগালে উঠি আহিলো কিন্তু মই কিবা কৰিব নোৱাৰিলো মানুহজন গ'ল মই মাজতে ফচি গ'লো বাইক সিখনে মোক এনেকে তললৈ পানীৰ তললৈ নিলেগৈ আৰু তেনেকে মই তাৰ মাজতে কেনেকে আহিলো মই গমেই নাপাওঁ মই নাৱত এনেকে সোমাই গৈছিলো সোমাই যাওঁতে মই তাৰ পৰা কেনেকে আহিছো মই নিজে গম নাপাওঁ কিন্তু ভাচিলো আৰু মানুহ আছিলে বহুত আছিলে মানুহ কিমান বাচিলে সেইটো মইতো এতিয়া ক'ব নোৱাৰিম কিন্তু মই পানীৰ পৰা ওলাই আহিছো তেতিয়া মই মানুহ পুৰা পানীৰ ভিতৰত বহুত শুই আহিছো মানুহ সিহঁতে সকল বাচিলে নাই মই এতিয়া গম নাপাওঁ কিন্তু তলৰ ভিতৰত মানুহ থাকিলে যেন অনুভৱটো হৈছে আৰু মানুহ শুই আহিছো মই ভিতৰত
মই মা মা ঘৰ আহিছিলোঁ তা ভিতৰত থকা মানুহ কিমান আছিলে নাজানো মই ওপৰত আছিলোঁ যেনে তেনে সাঁতুৰি সাঁতুৰি আহি জাহাজখন ধৰিলোঁ এই জাহাজখন যিখন জাহাজ আছিলে সেইখনো ডুবিছিলে প্ৰায় প্ৰথমতে পাৰ পালোহি আঠখেলীয়া চাবলৈ গৈছিলে আজি চাৰিটা বজাত পাৰ হৈ আহোঁতে আমি বোৱাৰীলৈ ফোন কৰিলোঁ চিঞৰবাখৰ হৈছে বোৱাৰীয়ে ৰিচিভ কৰিলে চিঞৰবাখৰ হৈছে কিয় যোন কোৱাচোন কোৱা যোন কোৱা কৈছে যান তলত সোমাল যান তলত সোমাল বুলি চিঞৰিছে মই তেতিয়াতো তুফান আহিছোঁ এতিয়া বোৱাৰীজনীয়ে কৈছে মোক একো গাড়ী চাই মই কওঁ না মোক মানুহটো উদ্ধাৰ কৰি দিয়ক মই সিমানলৈকে জানো মই কি কৰিম মই আমাৰ সিহঁতৰ ঘৰত কি হৈছে মই অকলো ধৰিব নাই সিহঁতেতো এতিয়া নিউজ চব গম পাই গ'ল লোৱাৰ মতে দুটা এটা গুৱাহাটীত থাকে সি চি আই ডি অফিচাৰ কৰে কেনে মৰ্মন্তুক ঘটনা কিদৰে তেওঁলোকে বিশ্লেষণ কৰিছে কিদৰে তেওঁলোকে অৱগত কৰিছে সংবাদ মাধ্যমৰ সন্মুখত আমি দেখুৱাইছোঁ তেওঁলোকৰ ব্যক্তিগত যিসমূহ অনুভৱ তেওঁলোক গৈ যোৱাৰ পিছত কেনে অনুভৱ তেওঁ কৈছে যে মোৰ স্বামীক এৰি দিলোঁ মই নোৱাৰিলোঁ তেওঁক বচাবলৈ মোক মটৰচাইকেল দুখনে হেঁচা মাৰি ধৰিলে তাৰ কাৰণে মই বচাব নোৱাৰিলোঁ এজনে ক'লে মোৰ এই ধৰণৰ এক মৰ্মন্তুত পৰিৱেশ সৃষ্টি হৈছে দুৰ্ঘটনাৰ পিছৰ দৃশ্য এয়া যিসকলক উদ্ধাৰ কৰা হৈছে তেওঁলোকৰ মুখে মুখে ওলাইছে এইসমূহ কথা তেওঁলোকে কৈছে তেওঁলোকে প্ৰকাশ কৰিব পৰা নাই কি এটা অৱস্থা তেওঁলোকৰ নিজৰ আপোনজনক তেওঁলোকে বচাব পৰা নাই নিজ চকুৰ সন্মুখতে তেওঁলোকক এৰি থৈ আহিব লগা হৈছে কোন কোনফালে গৈছে দিগভ্ৰান্ত হৈছে প্ৰত্যেকে গম নাপায় কোন ক'লৈ কেনেকৈ বাচি আহিছে এটা অতিশয় দুৰ্ঘটনাৰ পাছৰ দৃশ্য এইটো মৰ্মন্তুত দৃশ্য সংঘটিত হৈ গ'ল নিমাতী ঘাটৰ কাষত মাজুলীৰ ভৰালুইটত এই ভয়ংকৰ নাও দুৰ্ঘটনাৰ পাছত নাও দুৰ্ঘটনাক লৈ মৰ্মাহত হৈ পৰিছে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী ঘটনাৰ বিভাগীয় তদন্তক নিৰ্দেশ দিছে তদন্ত কৰিবলৈ দিছে যোৰহাটলৈ তেওঁ ইতিমধ্যে ৰাওনা হৈছে যোৰহাট পাবগৈ তেওঁ আমি জনাম আপোনালোকক সবিশেষ তথ্য তেওঁলোক যোৱাৰ পাছত কিন্তু এতিয়াও অভিযান অব্যাহত ৰাখিছে অভিযানত SDRF NDRF বাহিনীয়ে অভিযান অব্যাহত ৰাখি প্ৰথমতে 20 গৰাকীক তেওঁলোকে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছিল 15 গৰাকীক তাৰপাছত 20 গৰাকীক এতিয়া খবৰ আহিছে 40 গৰাকীক তেওঁলোকে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে কিন্তু এতিয়াও 50ৰো অধিক লোক পানীৰ তলত আছে কোনোবা নাৱত আছেনে নাই সেই বিষয়েও এতিয়া জানিব পৰা যোৱা নাই যিসকল ওলাই আহিছে তেওঁলোকেও ক'ব পৰা নাই কিন্তু অভিযানৰ অন্তত আমি নিশ্চয় গম পাম যে কোনকেইগৰাকী লোক জীৱন্তে উদ্ধাৰ হৈছে আৰু কিসকলৰ অৱস্থা কেনে সংকটজনক অৱস্থাত আছে ইতিমধ্যে যিহেতু আমি জনাইছোঁ এগৰাকীক উদ্ধাৰ কৰা লোক তেওঁ ইতিমধ্যেই মৃত্যু হৈছে এগৰাকী যুৱতী 23 বছৰীয়া যুৱতী দুমহীয়া শিশু পৰ্যন্ত আছিল নাওখনত দুৰ্ঘটনাগ্ৰস্ত নাওখনত অতি মৰ্মন্তুত ঘটনা এই দৃশ্য দেখুৱাইছোঁ SDRFৰ দুটাকৈ আৰু বাহিনী গৈছে SDRFৰ বাহিনী উদ্ধাৰৰ বাবে গৈছে টেলিভিশ্যনৰ পৰ্দাত আমি দেখুৱাইছোঁ দেৱশিশুটিক উদ্ধাৰ কৰাৰ এই দৃশ্য আৰু আনফালে SDRFৰ বাহিনী যোৱা আৰু এম্বুলেঞ্চৰে যিসকল আহত লোক তেওঁলোকক JMCHলৈ লৈ যোৱা বা উন্নত চিকিৎসাৰ বাবে লৈ অহাৰ দৃশ্য আমি দেখুৱাইছোঁ হতচকিত হৈ পৰিছে সমগ্ৰ ৰাজ্যবাসী মাজুলীবাসী যথেষ্ট শংকাত ভুগিছে আপোনজনক সন্মুখৰ পৰাই এৰি থৈ আহিছে তেওঁলোকে মাজুলীৰ বৰবিৰিতত তেওঁলোকে নাজানে তেওঁলোকৰ অৱস্থা কি এতিয়া দিগভ্ৰান্ত হৈ পৰিছে সমগ্ৰ মাজুলীবাসী এতিয়া হাহাকাৰময় পৰিৱেশ ভাষাৰে বৰ্ণনা কৰিব নোৱাৰা পৰিৱেশৰ সৃষ্টি হৈছে মাজুলীৰ ফেৰীঘাটত নিমাতীঘাটৰ কাষত লুইতত এয়া ভয়ংকৰ নাও দুৰ্ঘটনা সংঘটিত হৈ গ'ল আমি ইতিমধ্যে শুনালোঁ দুৰ্ঘটনাগ্ৰস্ত নাওখনৰ পৰা উদ্ধাৰ হোৱা এগৰাকী মহিলাই কি শিহৰণকাৰী বৰ্ণনা দিলে কিদৰে তেওঁ ক'লে বাইক দুখনে হেঁচা মাৰি ধৰিলে তাৰপিছত মই কেনেকৈ উঠি আহিলোঁ মই গম নাপাওঁ কিন্তু মোৰ মানুহগৰাকী মানুহজন মোৰ সন্মুখতে থাকি গ'ল তাত তলত পৰি গ'ল এক মৰ্মন্তুত ঘটনা সংঘটিত হৈ গ'ল আজি বিয়লি মাজুলীৰ ভৰালুইত নাও দুৰ্ঘটনাক লৈ গভীৰ উদ্বেগো প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰীয়ে উদ্ধাৰ অভিযান ক্ষিপ্ৰতৰ কৰাৰ বাবে তেওঁ প্ৰশাসনক নিৰ্দেশ দিছে মন্ত্ৰী বিমল বৰাক তৎকালে ঘটনাস্থলীত উপস্থিত হোৱাৰ নিৰ্দেশ দিছে হয়তো খন্তেক সময়ৰ পাছতে মন্ত্ৰী বিমল বৰা উপস্থিত হ'ব ঘটনাস্থলীৰ বুজ ল'ব তেওঁলোকে উদ্ধাৰ অভিযান আৰু তীব্ৰতৰ কৰিব SDRFৰ বাহিনী গৈ আছে আৰু দুটা দল গৈ আছে ঘটনাস্থলীলৈ ৰাওনা হৈছে তেওঁলোক প্ৰধান সচিব সমীৰ কুমাৰ সিনহাক অহৰ্নিশে পৰিস্থিতি পৰ্যবেক্ষণৰ নিৰ্দেশ দিছে তেখেতে তৎকালে যাতে সকলোকে উদ্ধাৰ কৰিব পৰা যায় SDRF NDRFৰ বাহিনী যাতে আৰু মোতায়েন কৰিব পৰা যায় প্ৰশাসনৰ লোকো সষ্টম হৈ আছে এম্বুলেঞ্চৰ ওপৰত এম্বুলেঞ্চ তাত সষ্টম হৈ আছে প্ৰত্যেকে অহৰ্নিশে চেষ্টা চলাইছে প্ৰতিটো সময়তে চেষ্টা চলাইছে যিসকলক উদ্ধাৰ কৰিব পৰা যায় অতি সোনকালে যাতে তেওঁলোকক উদ্ধাৰ কৰি চিকিৎসাৰ বাবে প্ৰেৰণ কৰিব পৰা যায় সুস্থসকলক আৰু যিমান পাৰি সোনকালে তেওঁলোকক উদ্ধাৰ নকৰিলে হয়তো ভদিয়া বানে সংহাৰী ৰূপ ল'ব পাৰে ভাদ মাহৰ এই ফেনে ফুটুকাৰে বাঢ়ি অহা বুঢ়ালৈতে আৰু সংহাৰী ৰূপ লোৱাৰ আশংকা কৰিছে তেওঁলোকে অতি শীঘ্ৰেই যাতে তেওঁলোকক বচাই আনিব পৰা যায় কাইলৈ নিজে ঘটনাস্থলী পৰিদৰ্শন কৰিব মুখ্যমন্ত্ৰীয়ে ইতিমধ্যে তেওঁ জনাইছে কাইলৈ তেওঁ নিজেই যাব পৰিদৰ্শন কৰিব কিন্তু তাৰ প্ৰাক মুহূৰ্তত
তেওঁ নিজে পৰ্যবেক্ষণ কৰিব প্ৰধান সচিব সমীৰ কুমাৰ সিনহাক অহৰ্নিশে পৰিস্থিতি পৰ্যবেক্ষণ কৰিবলৈ দিছে। আমি ফোনযোগে সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক গৌতম বৰাৰ সৈতে, লগতে আছে ভাস্কৰ জ্যোতি কটকীয় মাজুলীৰ সাংবাদিক, আমাৰ যোৰহাট আৰু মাজুলীৰ সাংবাদিক আমাৰ সৈতে ফোনযোগে সংযুক্ত হৈছে। গৌতম বৰাৰ ওচৰলৈ আহিছোঁ প্ৰথমতে। গৌতম বৰা, কি শেহতীয়া পৰিস্থিতি? এক দুখ লগা ঘটনা, তাৰপিছতে 40 জনক উদ্ধাৰ কৰিছে, 50 জন এতিয়াও আছে পানীৰ তলতে, তেওঁলোকৰ অৱস্থা কি বা শেহতীয়া পৰিস্থিতি কি এই মুহূৰ্তত? সম্ভৱত ফোন কল বিচ্ছিন্ন হৈছে, আমি পৰৱৰ্তী সময়ত তেওঁৰ সৈতে সংযোগ স্থাপন কৰিবলৈ চেষ্টা কৰিম। তেওঁ ইতিমধ্যে জনাইছে যিহেতু তাত নেটৱৰ্কৰ অসুবিধা হৈছে, তাৰ বাবে তেওঁলোকে পোনপটীয়াকৈ দেখুৱাব পৰা নাই বা ফোনযোগেও সংযুক্ত হোৱাৰ পাছতো এইদৰে ডিছকানেক্ট হৈ গৈ আছে। কিন্তু আমি খবৰসমূহ অহৰ্নিশেই ল'বলৈ চেষ্টা কৰিছোঁ, প্ৰতিপলে ল'বলৈ চেষ্টা কৰিছোঁ, নিউজ এইটিনৰ দৰ্শকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। মৰ্মান্তিক ঘটনা সংঘটিত হৈছে, এতিয়াও 50 জন পানীৰ তলত বুৰ গৈ আছে, নে তেওঁলোকৰ অৱস্থা কেনে, তেওঁলোক কি অৱস্থাত আছে এতিয়াও জানিব পৰা যোৱা নাই। কিন্তু তেওঁলোকক উদ্ধাৰৰ বাবে অৱস্থা SDRF NDRF বাহিনীয়ে অব্যাহত ৰাখিছে, তেওঁলোকৰ অভিযান, উচ্চপদস্থ বিষয়াসকল গৈ উপস্থিত হৈছেগৈ, লগতে মন্ত্ৰী বিমল বৰাও খান্তে সময়ৰ পাছতে গৈ উপস্থিত হ'বগৈ, লগতে প্ৰধান সচিব সমীৰ কুমাৰ সিনহাক অহৰ্নিশে পৰিস্থিতি পৰ্যবেক্ষণৰ নিৰ্দেশ ইতিমধ্যে দিছে, আৰু মুখ্যমন্ত্ৰীকো ফোনযোগে টুইটযোগে জনাইছে। কেন্দ্ৰীয় মন্ত্ৰী অমিত শ্বাহে ইতিমধ্যে তেওঁলোকক ফোনযোগে টুইটযোগে জনাইছে শেহতীয়া পৰিস্থিতিৰ বুজ লৈছে তেওঁলোকে। এইদৰে খবৰৰ ধাৰাবাহিকতা আমি অক্ষুণ্ণ ৰাখিম, কিন্তু সময় হৈছে এটা বাণিজ্যিক বিৰতিৰ পাছত পুনৰ উভতি আহিম। নিমাতীঘাটৰ শোকাবহত নাও দুৰ্ঘটনাত এগৰাকী যাত্ৰীৰ মৃত্যুৰ কথা আমি কৈছিলোঁ। তেওঁ 38 বছৰীয়া মহিলাগৰাকী, তেওঁ পৰিমিতা দাস, তেওঁক উদ্ধাৰ কৰা হৈছে গুৱাহাটীৰ কাহিলিপাৰাত ঘৰ পৰিমিতা দাসৰ। তেওঁ মাজুলীৰ ৰঙাচাহী কলেজৰ প্ৰবক্তা আছিল। তেওঁৰ উদ্ধাৰ কৰা ভিজুৱেলো আমি দেখুৱাইছিলোঁ খান্তে সময়ৰ আগতে, এই ভিজুৱেল দেখুৱাইছোঁ। তেওঁক এনেদৰে উদ্ধাৰ কৰা হৈছিল আৰু যোৰহাট মেডিকেল কলেজত তেওঁক ভৰ্তি কৰোৱা হৈছিল, কিন্তু পাছত তেওঁ মৃত্যুক সাৱটি লয়। এগৰাকী পৰিমিতা দাস, তেওঁ আছিল 38 বছৰীয়া পৰিমিতা দাস, গুৱাহাটীৰ কাহিলিপাৰাত ঘৰ তেওঁ। আঠখেলীয়া মন্দিৰ দৰ্শন কৰিবলৈ গৈছিল তেওঁ, মন্দিৰ দৰ্শন কৰি উভতি আহিছিল, আৰু তেনেকুৱা সময়তে তেওঁৰ দুৰ্ঘটনাটো সংঘটিত হোৱাত তেওঁৰ এইদৰে মৃত্যু অকাল মৃত্যু সাৱটিবলগা হ'ল তেওঁ। মাজুলীৰ ৰঙাচাহী কলেজৰ প্ৰবক্তা আছিল পৰিমিতা, যোৰহাট মেডিকেল কলেজত তেওঁ মৃত্যু হয়। দেখুৱাইছে শোকাবহ ঘটনা সংঘটিত হোৱাৰ পিছত এইদৰে দিক বিদিক হেৰুৱাইছে মাজুলীবাসী লোকে, লগতে যিসকল 40 জনক উদ্ধাৰ কৰা হৈছে, কিন্তু 50 জন যিসকল আছে তেওঁলোকৰ ওপৰতো যথেষ্ট বেছি তেওঁলোক দিগ্ভ্ৰান্ত হৈছে। ইতিমধ্যে NDRF SDRF বাহিনীয়েও উদ্ধাৰ অভিযান চলোৱাত ব্যাঘাত জন্মিছে, কাৰণ ৰাতি হৈ আহিছে, যিমানে অন্ধকাৰ নামি আহিছে সিমানে SDRF NDRF বাহিনীৰ উদ্ধাৰ অভিযান কৰাত অসুবিধাৰ সৃষ্টি হৈছে, তেওঁলোকে উদ্ধাৰ চলাব পৰা নাই। কিন্তু মুখ্যমন্ত্ৰীয়ে নিৰ্দেশ দিছে, কাঢ়া নিৰ্দেশ দিছে, যিকোনো প্ৰকাৰে অহৰ্নিশে লাগি হ'লেও সকলোকে কেইগৰাকীকে উদ্ধাৰ কৰিব লাগে। তেওঁ ইতিমধ্যে বিমল বৰাক প্ৰেৰণ কৰিছে, বিমল বৰা গৈ আছে, তেওঁ উপস্থিত হ'বগৈ এখন্ত সময়ৰ পাছতে। পৰিবহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীও ঘটনাস্থলীলৈ ৰাওনা হৈছে। ইতিমধ্যে মুখ্যমন্ত্ৰীয়েও সেই সন্দৰ্ভত যথেষ্ট প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আৰু তেওঁ উদ্বিগ্ন হৈ পৰিছে। আৰু অধিক তথ্য জানিবৰ বাবে আমি সংযুক্ত হৈছোঁ আমাৰ এছ'চিয়েট এডিটৰৰ সৈতে, নিলয় ভট্টাচাৰ্য আছে আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰ। নিলয় ভট্টাচাৰ্য, কি শেহতীয়া তথ্য আছে আপোনাৰ হাতত এই মুহূৰ্তত? প্ৰথম কথা, ঘটনাস্থলীৰ কথাকে কওঁ যে ঘটনাস্থলীত যিহেতু ৰাতি নামি আহিছে, অন্ধকাৰ পৰিৱেশ আৰু বৰষুণ, চিপচিপীয়া বৰষুণ হৈ আছে, সেই গতিকে উদ্ধাৰৰ যিসমূহ তাত কাম চলি আছে, NDRF SDRF সকলোৱে যি উদ্ধাৰ কাৰ্যত লিপ্ত হৈ আছে, তেখেতসকলৰ বাবে কাম আৰু জটিল হৈ পৰিছে। ৰাতি আৰু যিমান গভীৰ হৈ যাব সিমানেই কাম জটিল হৈ যাব, আৰু কাম জটিল হৈ যোৱাৰ লগে লগে মানুহ যিসকল যাত্ৰী এতিয়াও নিৰুদ্দেশ হৈ আছে, তেখেতসকলক উদ্ধাৰ কৰাৰ কামটোত ব্যাঘাত জন্মিব। কিন্তু যিহেতু এটা ডাঙৰ ঘটনা আৰু যিহেতু মুখ্যমন্ত্ৰীৰ কাৰা নিৰ্দেশ আছে যে যাত উদ্ধাৰ কাৰ্য অহৰ্নিশে চলি থাকিব লাগিব, সেই গতিকে তাত এই বৰ্তমানলৈকে SDRF আৰু NDRFৰ যি উদ্ধাৰ বাহিনী আছে তেখেতসকলে নিজৰ কাম কৰি গৈছে। ভিজুৱেলছত আপুনি দেখিব, দৃশ্যত আপুনি দেখিব যে পাৰত টাৱাৰ লাইটছ লগোৱা হৈছে, টাৱাৰ লাইটছৰ বাবে যিসমূহ যিখিনি ঠাইলৈকে পোহৰ বিয়পাব পাৰি সেইসমূহ ঠাইত তাত অপাৰেশ্যন চলি আছে। কংগ্ৰেছে বৰ্তমান APCCয়ে ৰাণা গোস্বামী নেতৃত্বত এটা দল তালৈ যাব দিছে আৰু তাত গৈ পেলাই কংগ্ৰেছৰ ফালৰ পৰা যিখিনি সহায় সহযোগ আগবঢ়াব পাৰি সেইখিনি চাবলৈ কৈছে। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক ফোন কৰি ঘটনাৰ বুজ লৈছে। বৰ্তমান দুগৰাকীকে মন্ত্ৰী
যোৰহাট তিমাটিঘাটলৈ গৈছে, তাত থাকি আৰু বৰ্তমান যোৰহাটৰ যি প্ৰশাসনিক বিষয়াসকল আছে, এছ পি ডি চি সকলো তাত থাকি উদ্ধাৰ কাৰ্যত আছে, আৰু এগৰাকী আপুনি যেনেকৈ কৈছে এগৰাকী তাত অধ্যাপিকা তেখেতে বৰ্তমান মৃত্যু সাৱটি লৈছে যোৰহাট মেডিকেল কলেজত। যদিও অফিচিয়েল নহয়, আনঅফিচিয়েলি আৰু কেইগৰাকীমান ব্যক্তি তাত মৃত্যুৰ খবৰ আমালৈ আহিছে, যিহেতু এতিয়ালৈকে অফিচিয়েল কনফাৰ্মেশ্যন হৈ যোৱা নাই, সেইকাৰণে আমি এতিয়ালৈকে আপুনি দৰ্শকক এই মুহূৰ্তত ক'ব পৰা অৱস্থাত নাই। কিন্তু নিশ্চয়কৈ যিহেতু আপুনি অনুমান কৰিব পাৰিব, নিমাতীঘাটৰ পৰা বা যদি আপুনি কমলাবাৰী ঘাটলৈ যায় তেতিয়াহ'লে বানপানীৰ সময়ত বা যদি ভৰা নৈত যেতিয়া আপুনি যাব তেতিয়া প্ৰায় এঘণ্টা পোন্ধৰ মিনিটৰ পৰা এঘণ্টা বিছ মিনিটলৈকে লাগে, আৰু এই গধূলি চাৰে তিনিটা তিনিটা বজাতে শেষ ফেৰীখন বা শেষ নাওখন যোৰহাট নিমাতীঘাটৰ পৰা কমলাবাৰী ঘাটলৈ ৰাওনা হয়, আৰু সিফালে কমলাবাৰীৰ পৰা যোৰহাট অভিমুখে যদি অহা কোনোবা যাত্ৰী থাকে তেতিয়াহ'লে শেষ যিখন ফেৰী বা বোট হয় সেইখন প্ৰায় আঢ়ৈটা বজাত থাকে। দুটা কথা মই ক'ম, যে আপুনি যদি কমলাবাৰীলৈ কেতিয়াবা গৈছে বা কোনোবাই যদি কমলাবাৰীলৈ কেতিয়াবা গৈছে নিমাতীঘাটী হৈ পেলাই গৈছে যোৰহাটৰ বা বাহনা হৈ নিমাতীঘাট, নিমাতীঘাটতে ঘাট ডাঙৰ ঘাট আছে আৰু তাত ফেৰী এই যাত্ৰীবাহী মানে যন্ত্ৰচালিত যিবোৰ নাও আছে সেইসমূহ নাওত ট্ৰাক জীপ মটৰচাইকেল চাইকেল আৰু লগতে যাত্ৰী সকলো একেলগে নৈ পাৰ হয়। প্ৰথমবাৰ যোৱা মানুহজনক হয়তো ভয় খাব, কিন্তু সদায় অহা যোৱা মানুহৰ কাৰণে এটা ৰুটিন বস্তু, তেখেতসকলে ইয়াত ভয় নাখায় আৰু তেখেতসকলে সদায় অহা যোৱা কৰিয়ে থাকে, কাৰণ একমাত্ৰ কমিউনিকেশ্যন লিংক একমাত্ৰ নাও। আৰু লগতে মই কৃপাঞ্জল এটা কথা ক'ম, যে এই ঘটনাত নাওত যেতিয়া ফেৰীত যেতিয়া মানুহ তাত বা যাত্ৰী যেতিয়া উঠে তেতিয়া নিয়মমতে এখন ৰেজিষ্টাৰ মেইনটেইন হ'ব লাগে, তাত যাত্ৰীৰ নাম থাকিব লাগে, তাত যাত্ৰীৰ ঠিকনা থাকিব লাগে, যাত্ৰীৰ ফোন নম্বৰ থাকিব লাগে, কাৰণ যিহেতু যদি এনেকুৱা কিবা অপ্ৰিয় ঘটনা ঘটে, এনেকুৱাকৈ যদি বিপদ আহে তেতিয়াহ'লে সেই যাত্ৰীসকলক কণ্টেক্ট বা তেখেতসকলৰ পৰিজনক যদি কণ্টেক্ট কৰিব লগা হয় সেই এখন এখন ডায়েৰী থকাটো খুব জৰুৰী। এতিয়া কথাটো হ'ল যে সেইখন আছেনে নাই, এই বহুত বস্তু আছে, কিন্তু বৰ্তমান এতিয়া তাত উদ্ধাৰ কাৰ্যত সকলো উঠি পৰিল লাগিছে। আৰু কমলাবাৰীৰ পৰা যিখন নাও আহিছিলে সেইখন ডাবল বোট, মানে এইখন যদি আপুনি এখন নাও বুলি ভাবে দুখন নাও, এনেকুৱাকৈ দুখন নাও একেলগে থাকে, এই দুখন নাও জইন কৰা থাকে, তাৰ মাজত আপোনাৰ গাড়ী মটৰ জীপ আৰু লগতে যাত্ৰীসকলো উঠে, ডাবল ডেক থাকে, আৰু এনেকুৱা এখন যেতিয়া ডাবল ডেক এখন যদি দুখন নাও থকা এখন ডাবল বোট যেতিয়া আহে, আহি পেলাই যদি ছিংগল বোট এখনত যদি খুন্দা মাৰে তেতিয়া আপুনি গম পাব যে খুন্দাৰ ইম্পেক্ট কেনেকুৱা হ'ব পাৰে, আৰু তেনেকুৱা খুন্দাৰ ফলতেই সেই যিখন নাও নিমাতীঘাটৰ পৰা মাত্ৰ কেইমিনিটমান আগবাঢ়ি বৰলুটিৰ ফালে আগবাঢ়ি গৈছে সেই নাওখন টপল কৰে, আৰু সবু যাত্ৰী যি 130-140 যাত্ৰীৰ কথা কৈছে সমূহ যাত্ৰী পানীত পৰি যায়, কিছুমানে নাৱৰ পৰা জাপ নিজৰ প্ৰাণ ৰক্ষা কৰিবলৈ নাৱৰ পৰা জাপ মাৰি সাঁতুৰিব চেষ্টা কৰে। এটা কথাটো হ'ল যে সেই প্ৰায় যদি কোৱা গৈছে যে 60-80 যাত্ৰী এতিয়াও নিৰুদ্দেশ, সেই নিৰুদ্দেশ যাত্ৰীসকল সেই ঠাইতে যে আছে তাৰ কোনো নিশ্চয়তা নাই, যিহেতু ডাউনষ্ট্ৰীম ব্ৰহ্মপুত্ৰ খুব প্ৰবল বেগেৰে ব্ৰহ্মপুত্ৰ বায়, ব্ৰহ্মপুত্ৰৰ আণ্ডাৰ কাৰেণ্টছ খুব বেছি, আৰু যিহেতু বানপানীৰ সময় ভৰা নৈ, সেই সকলোখিনিয়ে কিন্তু এই গোটেই উদ্ধাৰ কাৰ্যটো আৰু জটিল কৰি তুলিছে কৃপাঞ্জল। কিন্তু তাতকৈ ডাঙৰ কথা আপুনি ইতিমধ্যে উল্লেখ কৰিছে যে টাৱাৰ লাইট যি লগোৱা হৈছে সেয়া কিন্তু যিমানখিনি দূৰত্বলৈকেহে যাব পাৰি সেই দূৰত্বলৈকেহে গৈছে, তাৰ আগলৈ তেওঁলোকে এক্সটেণ্ড কৰিব পৰা নাই। যদি টাৱাৰ লাইট তেওঁলোকে হয়তো আৰু আগলৈ নিব পৰাৰ কিবা ব্যৱস্থা কৰিব পাৰিলেহেঁতেন বা জেনেৰেটৰ আদিৰ দ্বাৰা যদি তেওঁলোকে ব্যৱস্থা কৰে হয়তো উদ্ধাৰ কাৰ্যত প্ৰধান যিটো ব্যাঘাত জন্মিছে আন্ধাৰৰ বাবে সেয়া হয়তো মষিমূৰ হ'ব পাৰে। নীলয় ভট্টাচাৰ্য, আপুনি আমাৰ সৈতে লাইনতে থাকক, আমি আপোনাৰ সৈতে কথা পাতিম, কিন্তু এইখিনিতে সময় হৈছে এটা বাণিজ্যিক বিৰতিৰ।